সঁচাকৈ কচুতলিত আহিছে নেকি অবৈধ বাংলাদেশী অবৈধ বাংলাদেশীয়ে দখল কৰিছে নেকি এতিয়া কচুতলী আৰু তাক লৈ এতিয়া দেখিব পোৱা গৈছে আৰক্ষী প্ৰশাসন ব্যৱস্থাই প্ৰায় পাঁচদিন ধৰি চলাইছে নেৰানেপেৰা অভিযান আৰু সেই উচ্চ আছো আমি যি মূল পথত উপস্থিত আছো একাষে দেখিব পোৱা গৈছে সৌকাশে যিখিনি ভূমি বা যিখিনি মাটিত যি এই মুহূৰ্তৰ আৱাস আছে সেইসমূহ হৈছে পাট্টা মাটি সেইসমূহত এই মুহূৰ্তত সেইসকল লোক আছে বিপৰীতে আমি আনটো প্ৰান্ত দেখুৱাবলৈ লৈছো মই উপস্থিত থকা বাওকাশৰ স্থান দেখুৱাবলৈছো যিসমূহ স্থানত এই মুহূৰ্তত উচ্ছেদ চলিছিলে যোৱাকালিলৈকে কিন্তু যোৱাকালি ভাগত বা দুপৰীয়াৰ ভাগত যেতিয়াই অপ্ৰীতিকৰ পৰিস্থিতি হ'ল আৰু তাৰ পিছতে কিন্তু এই মুহূৰ্তত উচ্ছেদ চলা নাই যদিও বা প্ৰশাসনৰ লোকসকল কিন্তু সষ্টম হৈ আছে যিকোনো মুহূৰ্তত হয়তো আকৌ উচ্ছেদ চলাব পাৰে মই সেই যিসমূহ দৃশ্যাংশ এই মুহূৰ্তত কেমেৰাত যদি আবদ্ধ হয় প্ৰভাত সিঙে দেখুৱাব যে সেইসমূহ বাসগৃহ যি বাসগৃহসমূহ এই যোৱাকালিলৈকে তেখেতসকলে উচ্ছেদ চলাইছিলে আৰু তাত সেই আৱাসত থকা যিসমূহ ঘৰ আছিলে সম্পূৰ্ণ টচ নচ কৰা হৈছে মূল কথাটো আহিছো এই প্ৰসংগটো আহিছো কাৰণ কেইটামান মুহূৰ্ত পূৰ্বে ইয়াত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং উপস্থিত হৈছিলে আৰু জি পি সিঙে এটা কথা উল্লেখ কৰিছে যে এই স্থানটোত বিশেষকৈ শেহতীয়াকৈ বাংলাদেশৰ সীমান্তত বাংলাদেশত চলি থকা কিছুমান ঘটনা প্ৰবাহ আৰু সেই ঘটনা প্ৰবাহৰ বাবেই একাংশ লোকে অসম অহা বুলি বিভিন্ন মহলত চৰ্চা হৈছে আৰু সেনেকুৱা ধৰণৰ চৰ্চাই চলিছিলে এই কচুতিলি অঞ্চলত অৰ্থাৎ সেই একাংশ লোক ইয়াত অহা বুলি এটা খবৰ লাভ কৰিছিলে আৰু দুখন ট্ৰেক্টৰত আৰু সেইধৰণে আচলতে যিসমূহ ৰেডিমেড বেৰ ৰেডিমেড আচলতে ঘৰ গৃহ নিৰ্মাণৰ সামগ্ৰী সেই সামগ্ৰীসমূহ লৈ আহিছিলে এইটো স্থানলৈকে অৰ্থাৎ দুখন ট্ৰাকত দুখন ট্ৰেক্টৰত আৰু সেই ট্ৰেক্টৰত অহাৰ পিছতে যিখিনি তথ্য আৰক্ষীয়ে লাভ কৰিছে সেই তথ্যৰ ভিত্তিতে আৰম্ভ হৈছিলে এই অভিযান আচলতে সেই ঘটনাটো কি আছিলে কিমান দূৰ আৰক্ষীয়ে যিখিনি প্ৰাথমিক তদন্তত লাভ কৰিছে তেখেতসকলৰ তথ্য সেই তথ্য কিমান দূৰ সত্য মই ইয়াৰ স্থানীয়বাসী কচুতলীয়া আৰু সেই কথাখিনিয়ে পোহৰলৈ আহিছিল প্ৰথম অৱস্থাত যি দুখন ট্ৰেক্টৰৰ কথা কোৱা হৈছিল সেই ট্ৰেক্টৰ দুখনত লৈ অহা হৈছিলে ৰেডিমেড ভাৱে গৃহ নিৰ্মাণৰ কাৰণে সামগ্ৰীসমূহ সেই কথাখিনি আচলতে যিখিনি আহিছে সেই কথাখিনি আচলতে কিমান সঁচা হয়নে নহয় ঘটনাটো হল ধৰক যেতিয়া নেকি মানুহখিনি ট্ৰেক্টৰ দি আহি আছিলে এওঁ মানুহটোৰ ঘৰ হ'ল ইয়াতে অৰিজিনেল আছে তাতে পামঘৰ আছিলে পামঘৰ আছিলে তাৰমানে ইয়াতে অৰিজিনেল ঘৰতে বহুত পুৰণা হৈ আছে তাতে কিবা পামঘৰ হিচাপে কিবা কিবি খেতি খেতি কৰে তাতে চহৰ অঞ্চলক তাতে হয় মাইং চাপৰি দৰং জিলা চাপৰি এটা নাম আছে সেই নাম চৰটোত মানে কায়ামাৰী চৰ বুলি কয় এই চৰটোত মানে সিহঁতৰ

বস্তুখিনি এনেকা নাওর মেশিন দিয়ে আনতে অল্প দেরি হওয়ার কারণে অল্প রাতে হয়ে গেল তার কারণে বাকি রাস্তা খেলে মায়ঙ্গর পর থানার ওসরে দিয়ে আসে কলংপারে দিয়ে সোমায় আই কিনে বরবিলা জন্তু নাকি আমার কচুতি এয়ারপোর্ট লাইন রাস্তা বরবিলার কচুতি লাইন রাস্তা এটাই ইফলে চন্দ্রপুর লাইনও গেছে একই রাস্তায় সেই রাস্তা দিয়ে আহতে কেজন মান মান তাতে মানে ধরে ধরার পিছতে ইয়াতে বাংলাদেশ বাংলাদেশী বলে অভিযোগ করে তাতে রখাই দিয়ে এটাও অৰিজিনেলি মানুহবিলাক ইয়াৰে মানুহ আমাৰ ইয়াৰে অৰিজিনেল মানুহ বাংলাদেশ আমাৰ জানা হিচাপত আমি সোমাবলৈ দিয়া নাই আৰু আশাও নাই যদি আছে চাওক ভালকে তদন্ত কৰি চাওক ঘৰে ঘৰে সোমাই পেলাই ভগৱেশৰ পৰা আদি যিমান দিনৰ পুৰণা মানুহ নতুন মানুহ এটা আহিলেতো গম পোৱা যাব যে নতুন কোনটো পুৰণা কোনটো গম পাই যাব চাওক কিন্তু আমাক এইবিলাক সোধ পোছ নকৰাকৈ সেই মানুহখিনিয়ে যিকেইটা মানুহ তাৰমানে আমাৰ মানুহখিনি তাতে গৈছিলে সেইকেইটা মানুহকো মাৰিলে সেই মানুহখিনি মাতি লৈ পেলাই কৈছে আপোনালোকে গাৰ্জেন তৰফৰ পৰা মানুহ গাঁৱৰ পৰা আহক অহাৰ পিছত আমি ঘৰ বজাৰ খিনি এৰি দিম তাৰ মানুহবিলাক যাৱাৰ পিছত কি ক'লো আমাৰ পৰা ইয়াৰ পৰা দুই তিনিদিন মানুহ গৈছিলে যোৱাৰ পিছত যে কেইটা মানুহ কৈছে এনেকা মাৰিছে বান্ধি বান্ধি ধৰণে মাৰিছে মাৰি মাৰি পিছত গোটেইকেইটা মানুহ থানাক দি দিছে একেটা বাংলাদেশী একেটা এই বাংলাদেশী ঠিকা আনা আনি এই ঠিকা বাংলাদেশী আনা ঠিকা লৈছে ইহঁতে যে মানুহ আগবাঢ়ি কিনে গাৰ্ডেন বনাই লৈ গ'ল আপোনালোকে আহক আহিলে মানে এৰি দিম আপোনালোকে সোধ পোছ কৰি এৰি দিম আপোনালোকে চিনি পাইনে নাপায় সেই চব মাটি লৈ যোৱাৰ পিছত ইহঁতকো মাৰ্ভ কৰিছে থানা চানা লৈ গ'ল আৰু যে মিছা ভুৱা প্ৰচাৰ কৰি আছে যে সদায় দিনাখন পাঁচখন ছয়খন আঠখনকৈ ট্ৰেক্টৰ ৰাতি ৰাতিকে এনেকে সোমাই যায় ইহঁতক বাংলাদেশী মিয়া এনেকে সোমাই যাই আছে এনেকে কচু তুলি সব অৱধ বাংলাদেশী আহি ভৰ্তি হৈ গৈছে যদি এনেকে ৰেকৰ্ড দেখাব পাৰে যে বাংলাদেশী সোমাইছে দেখা কোনোবাই যদি এনেকুৱা যদি মই চেলেঞ্জ কৰিছো যদি সোমাইছে ওলাই লৈ যাওক আমি ওলাই থাকি দিম লগত সেই সেই ঘটনাটোৰ পৰা আজি আমাক টাৰ্গেট কৰি লৈছে তাৰ পিছদিনাখন আহি কিনে তাতে যিকেইটা মানুহ ঘৰ এটা আছিলে পুৰণা মানুহ সিহঁতক সন্ত কৰি তিনিটা মানুহ ঘৰ ভাঙিলে তাৰ দুই দিনমান পিছৰ পৰা গোটেই গাঁওখন এতিয়া আক্ৰমণ কৰি লৈছে তে এনেকা আমাৰ ওপৰত অত্যাচাৰ চলা হৈছে ঘটনাটো ইমান দিনটো কোৱা নাছিলে এইখিনি ট্ৰেক্টৰৰ পৰা বস্তুখিনি অনাৰ পিছৰ পৰাই এই আমাৰ ওপৰত এনেকুৱা আক্ৰমণ কৰি লোৱা হৈছে এতিয়া আজি এক ঘৰ ভাঙে দুই ঘৰ ভাঙে এনেকে কৰি কৰি এতিয়া গাঁওখনে এনেকে গেলি ধৰিছে যে এশ একান বুলি কৈছে সঁচাকৈ আচলতে এশ একো নিশ্চয়কে নিশ্চয়কে ক'ব লাগিব এইপিনে মেদী পট্টৰ মাটিও ভাঙি আছে এইবিলাক যিবিলাকৰ খাজ মাটি আছে সেইবিলাকতো ভাঙি আছে এতিয়া চাওক এতিয়া আমি এটা বলে পাওয়া নাই যে আমি কেন কি করিম এটা কত যাম যে এটা আমার উপর এনেক আক্রমণ চলা হয়েছে যে মেদি পট্টা মারিত ঘর বনায়িকতা আক্রমণ করে আছে যত নাকি খাস মাতিত ঘর বনায় আক্রমণ করেছে এটা ভাল কথা সরকারি মাটি সরকারি লই লোক কথা নাই কোবলো আমার একো নাই আমি নিশ্চয় থাকি আমি নিশ্চয় খালি করা দিই লগত আজিল প্রতিবাদ করে নাই এটা আমি করবো অনেক বাধ্য হয়েছো এই মেদি পট্টা মাটি উচ্ছেদ করে আছে ইফালে যিবিলাক মানুহে নেকি উচ্ছেদ কৰি কিনে এই বস্তুখিনি ৰাখিছে এই বস্তুখিনিয়ে ভাংচুৰ কৰি দি আছে তাৰ কাৰণে এতিয়া প্ৰতিবাদ কৰিবলগা বাধ্য হৈছে ইমান আমি কোৱা নাছিলো এতিয়া আমি কথা ক'লে এতিয়া আমাৰ মাৰি খাব লগা গুলি খাব লগা হৈছে এতিয়া গুলী নিৰ্ধাৰণ কৰা আমাৰ ওপৰত লাঠি চাঞ্চ কৰা আৰম্ভ কৰি দিছে এতিয়া আমি ক'ত যাম এতিয়া আমিতো ভাৰতীয় মানুহ আমিতো কোনো বিদেশী নহয় বিদায়ী যদি হয় বিদেশীৰ কথা লৈ যাওক বিদায়ীক পঠাই দিয়ক আমাৰ প্ৰমাণ চাওক এতিয়া কি প্ৰমাণত আমাক টাৰ্গেট কৰি লৈছে যে আমি বিদায়ী হয় আমি বিদায়ী ন সদায়ী হয় না দেশী হয় এইটো কি প্ৰমাণ কৰিছে কি প্ৰমাণ পাইছে চৰকাৰে কি পাইছে আমাৰ আমাৰ মিয়া মানুহ হোৱা বুলি কিয় আমাৰ ওপৰত এনেকৈ টাৰ্গেট কৰি লৈছে নেকি একে গাঁৱৰে বঙালী মানুহ আছে হাজাৰ হাজাৰ বিঘা শ শ বিঘাত মাটিত পৰি আছে চৰকাৰী মাটিত ৰিজাৰ্ভ মাটিত ঘৰ বনাই বহি আছে বেংগলী মানুহ এছামিজ কাউৰী এনেকুৱা মানুহ মিকিৰ মানুহ বহি আছে সেইবিলাকত একো একো কৰা নাই আমাৰ খালি য'তে নেকি এক ঘৰ যদি ক'ৰবাত যদি খাচ মাটিত বহি আছে সেইবিলাক মাটিত উচ্ছেদ কৰি আছে ইয়াৰ কাৰণটো কি

ক'ত যাম ছাৰ য'ত য'ত যাত যা ওলাৰ পৰা ওলা মান্তে খং উঠিবই ক'ত যাম এতিয়া ছাৰ ঘৰটো ভাঙি দিছ তীৰবল টানি হৈছোঁ থাকিবা নোৱাৰি জমিনত তই ওলা আউট আউট মানে ক'ত যাম ছাৰ কওঁতে তই চবে মাতা অলপ আউট হয়নে বুজিছে চবৰে মাতা অলপ আউট হয় তেতিয়া চবে অলপ খঙ কৰি কৰতে এহেতে মাইকীকেইটাই কৈছে ঐ ছাৰ আপোনালোকে এনেকৈ কিয় ক'লে কি এনেকৈ কৰিছে এনেকৈ কৰিছে কওঁতে সিহঁতে কওঁতে সিহঁতে এয়া কোবাই লাঠি কোবা তাৰপিছত পাব্লিকে আমাৰ ধৰিছে লাঠি চাঠিলে ধৰিছে নধৰা বুলি নহয় মিছা মতে ধৰিছে কিন্তু সেনেকৈ নহয়তো এতিয়া মোৰ মেদি আছে মেদিটোও ভাঙিছে খাজনা দিছিল কিন্তু এই লাঠি চাঠি লোৱা কথাটো সঁচা লৈছে ল'বই যদি জান বচাব কাৰণে সবেই ল'ব না ল'বই আপুনি গুলি চলাবা গুলি চলাবা কি চৰকাৰৰ অৰ্ডাৰ দিছিল নেকি গুলি চলাবা গুলি যদি ডাইৰেক্ট মাৰি আছে তেতিয়া জান বচাব কাৰণে সবেই ল'ব ময়ো ল'ব আপুনিও ল'ব নলব নেকি চবেই লব যান বচাব কাৰণে কথা হল এই যে চৰকাৰে কৈ আছে যে এইসকল লোক এই নতুনকে আহিছে কথাটো সঁচা নে মিছা কেনেকে এইটো যে ঘৰত দুটা ঘৰ যে আহিছিলে এইটো মই মানুহ আছে

কালিৰো কেনেকুৱা হল তাৰমানে আগৰ দিনা তাৰমানে ঘৰ চৰ তাৰমানে ভাঙিলে আৰু মায়েকে এলাৰ্ণ কৰিলে যে যাৰ যাৰ ঘৰ নিজে নিজে ভাঙি লওক ভালদৰে ভাঙি লওক যাতে ক্ষতি নহয় সেনেকৈ ভাঙি লওক আপুনিলে মানুহে তাৰমানে ভালদৰে তাৰমানে চালি চালি টিন চিন এইবিলাক তাৰমানে ধান চান এইবিলাক তাৰমানে ভালদৰে খুলি তাৰমানে বেলেগ জাগাত ৰাখি দিল ৰাখি দিয়াৰ পিছত তাৰ পিছৰ দিন আহি সেইবিলাক তাৰমানে যে গোটাই কৰি থুই দিছে তাৰমানে তাৰ ঘৰৰ পৰা তাৰমানে বাহিৰ কৰি থৈ দিছে সেইবিলাক বস্তু তাৰমানে যি জিপি আনি কেনেকুৱা ধৰণৰ আহি কিনে মানে তাতে ঘৰ যিবিলাক মানে ভাঙি থৈছে বস্তুখিনি মানে আঁতৰাই বা থৈছে সেইখিনি আকৌ জি চি বি লগাই সিহঁতে ভাঙি আছে তাৰপিছত মানে আমাৰ মানুহবিলাক মানে ভাত চাত খাই আছে সেই ভাতবিলাকো মানে সিহঁতে জি চি বি লগাই মানে পেলাই দি আছে পুলিচ প্ৰশাসনে আমাৰ মানে ভাতবিলাকো মানে পেলাই দিছে সেইকাৰণে আমাৰ অলপ মহিলা মানুহবিলাক অলপ উত্তেজনা হৈছিল উত্তেজনা হোৱাৰ লগে লগে সিহঁতে গুলীচালনা কৰিছে আৰু বা গোটাই ৰাজবিলাক গৈছে গুলীচালনা কৰি থাকিছে আচ্ছা এইটো আমাৰ এই স্কুলৰ কিছুমান মানুহ আছে সেইবিলাকো মানে গুলীচালনা কৰিছে আমাৰ ইয়াত হায়দৰ আলী নামৰ এজন মানুহ আছে সেইজন স্কুলৰ পৰা ছাত্ৰীবিলাক লৈ আহিছিল তাকো গুলীচালনা কৰিছে সি এতিয়া এতিয়া মানে মৃত্যুমুখত পৰিছে এতিয়া আৰু আমাৰ এইটোৱে এটা কথা ছাৰ আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত আমি এইটো কথা প্ৰাৰ্থনা কৰোঁ যে এই বাংলাদেশী বাংলাদেশী যে উচ্চাৰণ কৰি থাকে আমি এটা কথা মুখ্যমন্ত্ৰী আমাৰ হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত আমি এইটোৱে কামনা কৰোঁ আপুনি যে বাংলাদেশী বাংলাদেশী বুলি যে কথাখিনি কৈ আছে আমি এটা কথা অনুৰোধ কৰোঁ যে আপুনি কাগজ যি যকুমেন্টস আপনার চেক করক যদি আমার যদি ইয়াতে যদি রেশন কার্ড আছে যদি ভোটার আছে যদি আধার কার্ড আছে যদি আমার এনআরসি নাম আছে যদি আমি ইয়াতে যদি সরকারি ঘর যদি আমি আমি কেনকা বাংলাদেশী হলো আমার কেনকা এইবিলাক ডকুমেন্টস আমার এই সরকারের দিলে এই বাংলাদেশী বুলি আমাক কৈখিনি আমাক ইমান হাৰাশাস্তি কৰি আছে ছাৰ আমাক বহুত মাৰদূৰ কৰি আছে এই কালি ৰাতিও মাৰদূৰ কৰিছে বা আমাৰ কালি ৰাতি মানুহবিলাক উঠাই লৈ গৈছে এইবিলাক আমি সন্ধান পোৱা নাই এতিয়ালৈ তে আমাৰ এটাই অনুৰোধ মুখ্যমন্ত্ৰীৰ ওচৰত যে আমাৰ যদি ইমানকেইটা ডগমেজ থাকোঁতেও এন আৰ চি নাম থাকোঁতেও যদি আমি বাংলাদেশী হওঁ তে আজি মুখ্যমন্ত্ৰী কি কৰিব খোজে আমাক আমাক একেবাৰে গুলিয়ে মাৰক আমাক বাৰে বাৰে গুলিয়ে নামাৰিব আমাক একেবাৰে মাৰক আমাক একেবাৰে লাইন ধৰাক একেবাৰে লাইন ধৰাই আমাৰ মিয়াবিলাক যিমান আছে বুলিয়ে মাৰক আমাৰ কোনো আপিত্ত নাই এই বাৰে বাৰে যে বাংলাদেশী কৈ থাকে আমাৰ এইটো সহ্য নহয় এইকাৰণে আমি মুখ্যমন্ত্ৰীৰ ওচৰত আমি প্ৰাৰ্থনা কৰোঁ মুখ্যমন্ত্ৰীয়ে আপুনি অতি সোনকালে আমাৰ এইটো ন্যায় বুলি আপুনি গণ্য কৰক যাতে আমি মিয়া মানুহক ইমান হাৰাশাস্তি কৰিব নালাগে যেতিয়া আপোনালোকে ভোট বিচাৰে তেতিয়া আমাৰ ওচৰত আহি কান্দি থাকে তেতিয়া আমি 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 ভোট দিব লাগে আৰু এতিয়া আমাৰ প্ৰমাণ পত্ৰ থাকোতে আপোনালোকে কিয় বাংলাদেশী কৈ আছে আমাৰ সন্দেহযুক্ত বাংলাদেশী বনাই আছে এটা কচুতুলি যদি এটা যদি বাংলাদেশী ওলাব পাৰে আমি তাৰ লগত থাকিম আপোনালোকৰ কাগজ এছ ডি চি ডি চি পি পুলিচখন লৈ আহক প্ৰকাশখন লৈ আহক ঘৰে ঘৰে কাগজ চেক কৰক যদি আমাৰ যদি আধাৰ কাৰ্ড নাই আমাৰ যদি ভোটৰ ভোট কাৰ্ড নাই যদি আমাৰ যদি ৰেচন কাৰ্ড নাই এন আৰ চি যদি নাই আপোনালোকে উঠাই লৈ যাওক আমাৰ কথাটো হ'ল নহয় যদি তেখেতসকলে বাংলাদেশী বুলি কোৱা শব্দৰ বিপৰীতে এটা কথা উল্লেখ কৰিছে এইসমূহ মাটি জনজাতীয় অঞ্চলৰ মাটি বুলি কৈছে ট্ৰাইবেল বেল্টৰ মাটি হয় ট্ৰাইবেল বেল্টৰ মাটিত আপোনালোক বহা বুলি তেখেতৰ দাবী হয় হয় আমি বহিছো আমাক ইয়াত আমি কেনেকুৱা বহিছো আমাৰ এই ট্ৰাইবেল বেল্টৰ মানুহবিলাক নিজে বিক্ৰী কৰিছে আমাৰ তাত বিক্ৰী কৰিছে আমিতো এনেই বহা নাই যুঁজডডালে বহা নাই আমাৰ কাগজ আছে যুঁজডডালে বহা নাই আমাৰ ইয়াতে ট্ৰাইবেল বেল্টৰ মানুহ আছে যিবিলাক মানুহ মাটি বিক্ৰী কৰিছে ছাটিনে বিক্ৰী কৰিছে বুটবোৰে বিক্ৰী কৰিছে জাভানে বিক্ৰী কৰিছে এনেকুৱা বহুত মালিকে বিক্ৰী কৰিছে দীঘাৰে পাৰৰ মানুহক বিক্ৰী কৰিছে আমাৰ ইয়াত তেনেহ'লে সেইসকলক প্ৰথমে ধৰিব লাগিছিল এ এতিয়া আমাক আমাক কিয় জাফিছে আমাক কিয় বাংলাদেশী বনাইছে আমাকতো বাংলাদেশী বনাব নালাগিছিল এইটোহে প্ৰমাণ কৰিব লাগে

চৰকাৰী মাটি যোনবিলাক আছে এইবিলাক খালী কৰি দিয়া কিন্তু আমিতো চৰকাৰী মাটি বেদবল কৰা নাই না আমি মাটি কিনি লৈছো সিহঁতে ভুল ডাক নাম্বাৰ দি মেডি বুলি কয়কে মানে হেৰি কৰি দিছে বিক্ৰী কৰিছে আমি মোবাইলত লেট মাৰো মেডি বুলি দেখে সিহঁতৰ নামত দেখে মণ্ডলত গৈ আছে খাজ বুলি এই বাংলাদেশী কয় কি খুলি কয় কি আমাৰ ঘৰ বিলাক ভাঙি আছে আৰু তোমালোকৰ মাটি কি কিমান এতিয়া বুঢ়া হৈ গ'ল আমি সৰুহে আমি কেনেকে গম পাম আমাৰ কিনিছে কিমান পইচাতে কিনিছে আমি ইমান গম নাপাওঁ আৰু কালি যোনটো ঘটনাটো হৈছে আগতে মানে ইয়াত অৰ্থাৎ কেইবাটাও নতুন নতুন কথা এই মুহূৰ্তত পোহৰলৈ আহিছে এইখিনি কথাই যে আচলতে মাটি ইয়াত কিনা বেচা হৈছে জনজাতীয় অঞ্চলৰ সেইসমূহ যি মাটি ট্ৰাইবেল বেল্টৰ মাটি সেই মাটি এটা চক্ৰই আচলতে কিনা বেচা কৰিছে আৰু সেই চক্ৰটোৰ পক্ষে কিন্তু এই পৰ্যন্ত নৰম চিটি গ্ৰহণ কৰা হৈছে হয় তেখেতসকলৰ বিৰুদ্ধে বিভিন্ন অভিযোগ উত্থাপন কৰা হৈছে বাংলাদেশীৰ কথা উত্থাপন কৰা হৈছে তেখেতসকলে তথ্য প্ৰমাণ সহকাৰে এই মুহূৰ্তত সেইসমূহ প্ৰমাণ দিবলৈ সাজু হৈ আছে কাৰণ তেখেতসকলৰ হাতত উপযুক্ত নথি থকা বুলি তেখেতসকলে দাবী কৰিছে গতিকে সেয়া এক আন এক বিষয় কিন্তু যিহেতুকে মাটিৰ প্ৰসংগত উখাপন কৰা হৈছে যে উত্থাপন কৰা হৈছে কিন্তু সমান্তৰভাৱে যিসকলে মাটি কিনা বেচা কৰিছে তাৰ লগতে যিসকলে আচলতে দালাল চক্ৰই ইয়াত উঠি নামি কৰি নামিছিলে যিসকলে আচলতে এই মুহূৰ্তলৈকে সেইসমূহ মাটি কিনি কিনা বেচা কৰি যথেষ্টখিনি ধন আহৰণ কৰিছে সেইসকলৰ বিৰুদ্ধে কিন্তু চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিব এই মুহূৰ্তত কিন্তু সেয়াও কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়ৰ বাবে বিবেচিত হৈছে গতিকে সময় সাপেক্ষে হয়তো এতিয়া চৰকাৰে কি কি ব্যৱস্থা নতুন নতুন পদক্ষেপ গ্ৰহণ কৰিব সেয়া হব লক্ষণীয়